Namaskar Batrile Swagotom Jonaisu. Raja Timura Prahimurole, if not tight it, ya ban panir bhoyankar tandob. Are able breaking news, Aram Ponite, Kaziranga, Rastria Udyanot, bhoyankar ban Aram Pohuse, Kaziranga, Obonoti Kotise, ban porisiti, Banor followed Raspota Astro Luise, he akanko jibo jontue. Hatko Punhor number, Rastro, Hypotere, Godur, Jan Bahanor, Solasolo, Nikedagaru Purise, Ujonilo, Jua, Godur Bahan Rokhidise, Koliabor Tiniali, Koliabor Tiniali Pora, Tespur Hoi, Ujonilo, Jabo Bahanpur, Arukazunogar, Boynot on to Hurokar Babe, Ebihe Nidekona, Biheko, Emuhota, Hekobor, Apnolkor Babe Luhisu, Jihokolo Hotu, Jabologia, Se, He Patere, Je Banpani, Jihe to Huse, Kazirunga, Banpur City, Kisu Jotile Huse, Banor Follower, Raspot, Astroluase, Bohu Jibo John. আৰু এই ৰাষ্ট্ৰীয় ঘাইপথৰে গধুৰ যানবাহনৰ চলাচলত কিছু নিষেধাজ্ঞা আৰোপ কৰা হৈছে উজনিলৈ যোৱা গধুৰ বাহন ৰখাই দিছে কলিয়াবৰ তিনিআলিত আৰু কলিয়াবৰ তিনিআলিৰ পৰা তেজপুৰ হৈহে উজনিলৈ যাব বাহনসমূহ কাজিৰঙাৰ বন্যজন্তু সুৰক্ষাৰ বাবে লোৱা হৈছে বিশেষ পদক্ষেপ সপ্তাহ নহয় আৰু গেছৰ গাড়ী এনেকৈ কিছুমান পেছেঞ্জাৰ বাছ যাব দিয়া হৈছে আৰু আপোনাৰ অন্যহাতে জিবলাক গুডুৰ জানবন জিবলাক ডাঙৰ ডাঙৰ জানবন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বনৰীয়া জন্তু সংৰক্ষণৰ কাৰণে আৰু আপোনাৰ গাড়ীবিলাক যাতে বনৰীয়া জন্তুৰ এক্সিডেণ্ট বা কিবা কিবি দুৰ্ঘটনা নহয় আৰু পানী বহাৰ ফলতে এটো কৰা হৈছে বাকী গাড়ীবিলাক কেনি যাব দিয়া হৈছে ফলতে আপোনাৰ তেজপুৰ ছাইডত যাব দিয়া হৈছে গুডুৰ জানবনবিলাক তেওঁলোক যাব পাৰিব Kaziranga pray hostita koi bond hi bir etia pani talot pani sarifale bondo jibojon to ulahi sir bikhe koi prakhanor kisu bebostha odhi janim ami hongjukto hoy somar rahangbadik dibakor dasor hoyte dibakor he hote update ami ji kom paisu je kisu janbahonor solasolor khetrot kisu tat baddhobadhokota dia hoyse nishchoy koi gitasi ban poi kaziranga ban poi sthiti proti lokkho rakhi prakhane kisu niti nidekhona jai koise janbahonor jatayato khetrot je to ujoni pra ji khomu janbahon উজনি দিশে যিসমূহ যান বাহন আহিছে সেই যান বাহন কলিয়াবৰ তিনিআলিৰ পৰা ঘূৰাই পঠিয়াইছে যিসমূহ গধুৰ যান বাহন যি মালবাহী ট্ৰাক হওক সেইসমূহ তেজপুৰ হৈ উজনিলৈ যাব লাগিব আৰু বাকী সৰু বাহন বা যাত্ৰীবাহী বাছ বা সৰু সৰু বাহনবোৰ কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথ ৰাষ্ট্ৰীয় উদ্যানৰ ঘাইপথৰ দিশে যাব দিছে কিন্তু যিসমূহ গধুৰ বাহন সেয়া কিন্তু Bada Aru Koise, Pahone, Pitasi. আৰে মুটা ব্ৰেকিং নিউজ আন এটা CGST-ৰ অতিৰিক্ত আয়ুক্ত এম এছ ৰাও গ্ৰেপ্তাৰ কৰা হৈছে উৎকোচ কেলেংকাৰীৰ গোচৰত CBI-ৰ হাতত গ্ৰেপ্তাৰ হৈছে গুৱাহাটীৰ GST কাৰ্যালয়ত CBI-ৰ অভিযান চলিল ৰেলৱেৰ ঠিকাৰ নামত টকা বিচাৰিছিল ধন লৈ গ্ৰেপ্তাৰ হৈছে দালালৰ জৰিয়তে বিচাৰিছিল প্ৰায় 383,000 টকা 48,83,000 টকাৰ অবৈধ ডিমান্ড ড্ৰাফ্ট তৈয়াৰ কৰি দিছিল আৰু এই গুটেখিনিৰ মাজতে যি অভিযান চলিছিল যি তদন্ত আৰম্ভ হৈছিল এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ CGST-ৰ অতিৰিক্ত আয়ুক্ত এম এছ ৰাও গ্ৰেপ্তাৰ কৰা হৈছে এম এছ ৰাও গ্ৰেপ্তাৰ কৰা হৈছে উৎকোচ কেলেংকাৰী গোচৰত গ্ৰেপ্তাৰ কৰিছে CBI CBI-ৰ হাতত গ্ৰেপ্তাৰ হৈছে গুৱাহাটীৰ GST-ৰ কাৰ্যালয়ত CBI-ৰ অভিযান চলিল ৰেলৱেৰ ঠিকাৰ নামত টকা বিচাৰিছিল ধন বিচাৰিছিল দালালৰ জৰিয়তে বিচাৰিছিল প্ৰায় 383,000 টকা আৰু 48.83 লাখ টকা অৰ্থাৎ 48,83,000 টকাৰ অবৈধ ডিমাণ্ড ড্ৰাফ্ট তৈয়াৰ কৰিছিল CGST অতিৰিক্ত আয়ুক্ত এম এছ ৰাও গ্ৰেপ্তাৰ কৰা হৈছে পুনৰ কৈছো CGST-ৰ অতিৰিক্ত আয়ুক্তক গ্ৰেপ্তাৰ কৰা হৈছে উৎকোচ কেলেংকাৰীত CBI-ৰ হাতত গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে গুৱাহাটীৰ CGST কাৰ্যালয়ত CBI-ৰ অভিযান চলিছে আৰু যি অভিযোগ ৰেলৱে ঠিকাৰ পৰা তাত টকা বিচাৰিছিলে ৰাওৱে
আৰু এই এটা ডাঙৰ কেলেংকাৰী সংঘটিত হৈছিল বহুত টকা বিচৰা হৈছিল বুলি জনা গৈছে আৰু বিগত কিছু দিন ধৰি অসমৰ লগতে সুবুৰিয়া ৰাজ্যসমূহত হৈ থকা যি নেৰা নেপেৰা বৰষুণ তাৰ ফলতে কিন্তু এতিয়া ফেনে ফুটুকাৰে উফন্দি উঠিছে ৰাজ্যৰ প্ৰতিখন নৈ উপনৈ যাৰ বাবে বানত প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল ঠায়ে ঠায়ে মঠাউৰি ছিগিছে যাৰ ফলত বিভিন্ন গাঁৱলৈ পানী সোমাই আহিছে ভয়ংকৰ ৰূপ লৈছে বানপানীয়ে বিশেষকৈ উজনি অসমত প্ৰলয়ংকাৰী বানে প্লাবিত কৰিছে হাজাৰ হাজাৰ পৰিয়াল ঘৰে দুৱাৰে পানী সোমাইছে চোতালত পানী কৃষি পথাৰত পানী আৰু এনেকৈ ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি হৈ আছে যাৰ ফলত প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল বহু ঠাইত বিশেষকৈ তিনিচুকীয়াৰ কথা যদি কওঁ বোকাখাট বা ওদালগুৰি বা শিৱসাগৰ গহপুৰ কলাইগাঁও ডিগবৈ মাজুলী কাজিৰঙাত এতিয়া ভয়ংকৰ ৰূপ লৈছে বানে আনকি বানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বুৰাই পেলোৱাত বন্যপ্ৰাণীৰ মাজত হাহাকাৰ স্বাভাৱিকতে ওখ ঠাই বিচাৰি বন্যপ্ৰাণী ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বাহিৰলৈ ওলাই আহিছে মাত্ৰ কিছু মুহূৰ্ত পূৰ্বে আপোনালোকক জনাইছোঁ তাৰ প্ৰতি লক্ষ্য ৰাখি গধুৰ যান বাহনৰ চলাচলো কিছু তেজপুৰ অভিমুখে কৰি দিয়া হৈছে কলিয়াবৰত আৰু আনহাতে এই আমি বিভিন্ন ঠাই তিয়ক মাজুলী বোকাখাট জোনাই সকলো ঠাইৰ দৃশ্য দেখুৱাইছোঁ হাহাকাৰ অৱস্থা এতিয়া বানাক্ৰান্তৰ এফালে যদি নৈ উপনৈ উফন্দি উঠিছে আনহাতে কিন্তু আমি যদি ডিব্ৰুগড়ৰ কথা কওঁ কৃত্ৰিম বানৰ তাণ্ডৱ বিগত পাঁচটা দিন ধৰি কৃত্ৰিম বানত কক পকাই থাকিবলগীয়া হৈছে ডিব্ৰুগড় চহৰবাসীয়ে বিগত কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাবিত হৈছে কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ বিগত পাঁচটা দিনে বন্ধ ৰাখিবলগীয়া হৈছে ডিব্ৰুগড় চহৰৰ কেইবাখনো দোকান বহু চৰকাৰী কাৰ্যালয়ত পানী সোমোৱাৰ ফলত বন্ধ হৈ আছে চৰকাৰী কাৰ্যালয় আনকি ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয়তো পানী সোমাইছে নিজগৃহ জলবন্দী হৈ থকা বহু পৰিয়ালৰ তীব্ৰ খাদ্য আৰু খোৱা পানীৰ সংকটৰ সন্মুখীন হৈছে তেওঁলোক পানীত বুৰ গৈছে ডিব্ৰুগড় আৰক্ষী চাউনী অত্যাধিক পানী হৈছে যাৰ বাবে বহু ঠাইত পথ হৈ পৰিছে পথতেই হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে পথবোৰ বন্ধ হৈ পৰিছে আৰু খলিহামাৰীৰ কথা যদি কওঁ নলীয়া পুল ইফালে মিলন নগৰ গান্ধীনগৰ বৈৰাগী মঠ পদুম নগৰ চিৰিং চাপৰি ইত্যাদি ইত্যাদি বিভিন্ন ঠাইত কিন্তু কৃত্ৰিম বানপানীৰ প্ৰভাৱ অধিক পৰিলক্ষিত হৈছে ডিব্ৰুগড়ৰ গোটেই শেহতীয়া আপডেট ল'ম আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে জেছিম আমি পৰিস্থিতি কিছু উদ্বিগ্নতাৰেই দেখিছোঁ যিবোৰ ভিজুৱেলছ খুব উদ্বিগ্নতাৰ গীতাশ্ৰী আৰু এই পৰিস্থিতি যদি এইদৰে আচলতে বৰষুণ হৈ থাকে ডিব্ৰুগড়ৰ আৰু অধিক আৰু জটিল হৈ পৰিব পৰিস্থিতি যিটো পৰিস্থিতি হয়তো প্ৰশাসন বা চৰকাৰে এইটো ৰোধ কৰিব নোৱাৰিব আৰু এতিয়াও পৰা নাই যদিও পৰৱৰ্তী সময়ত আৰু ভয়াৱহ পৰিস্থিতি হ'ব ডিব্ৰুগড়ৰ যিটো যদি এই গতিতে বৰষুণ অব্যাহত থাকে আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ যিহেতু ডিব্ৰুগড়ৰ চহৰখন ব্ৰহ্মপুত্ৰতকৈ তলত ব্ৰহ্মপুত্ৰৰ জলস্তৰ ওপৰত সেইটো এটা কাৰণ কাৰণ ডিব্ৰুগড়ৰ এই যিখিনি পানী সেইখিনি পানী যদি ব্ৰহ্মপুত্ৰত পেলাই দিয়ে যদিও পেলোৱা হৈছে সেই পানীখিনি আকৌ উভতি অহাৰ দৰেই ঘটনাটো সংঘটিত হৈছে আৰু ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাবিত মানে ডিব্ৰুগড়ৰ যিসমূহ মুখ্য ঠাই আছে ডিব্ৰুগড়ৰ থানা চাৰিআলি বজাৰ প্ৰধান অঞ্চল এইচ এছ ৰোড খলিয়ামাৰী বিভিন্ন ঠাই এই সকলো ঠাই আচলতে জলবন্দী গৃহবন্দী হৈ পৰিছে বহু লোক হাহাকাৰ অৱস্থা কিন্তু আটাইতকৈ দুৰ্ভাগ্যজনক কথা জিলা প্ৰশাসনৰ লগতে যিগৰাকী আয়ুক্ত বিক্ৰম কৰি তেওঁৰ বিশেষ পদক্ষেপ কাৰণ মুখ্য ব্যক্তি সেইজনেই জিলাখনৰ মুখ্য ব্যক্তি সেইজনে সেই ব্যক্তিজনে কিন্তু চলাই নিব পৰা নাই এইবোৰ ব্যৱস্থা কোনো ধৰণৰ তদাৰক কতদিনে হোৱা নাছিলে যাৰ বাবে এনেধৰণৰ পৰিস্থিতি উদ্ভৱ হৈছে কৃত্ৰিম বানপানী বুলি ক'লে আচলতে অসমত গুৱাহাটীৰ কথাটো পোনপ্ৰথমে আহে যে গুৱাহাটীত কি ধৰণৰ এজাক বৰষুণতে কৃত্ৰিম বানপানী কিন্তু এতিয়া ডিব্ৰুগড়ৰ কথা কওক বা যোৰহাটৰ কথা যদি কওঁ বা নলবাৰীৰ কেতিয়াবা কৃত্ৰিম বানপানী আৰু ডিব্ৰুগড়ত বিশেষকৈ এই মুহূৰ্তত যিবোৰ দৃশ্য খুব সঁচাকৈ আচলতে এটা অভাৱনীয় পৰিস্থিতি এটা কৃত্ৰিম বানপানীৰ ফলত নিশ্চয় নিশ্চয় 2014 বৰ্ষৰ 15 বৰ্ষত যিটো পানী আহিছিলে ডিব্ৰুগড়ত সেয়া ব্ৰহ্মপুত্ৰৰ ভিতৰত স্লুইচ গেট কেইখনমান আছে যিহেতু ব্ৰহ্মপুত্ৰৰ দাঁতিতেই ডিব্ৰুগড় চহৰ ব্ৰহ্মপুত্ৰৰ পাৰত এটা মথাউৰি এইফালে ডিব্ৰুগড় চহৰখন সেই চহৰখনত পানী সোমোৱাৰ ব্যৱস্থা থাকে এইসমূহ যেতিয়া পানী হৈছিলে সেইবাৰো এই ধৰণৰ পৰিস্থিতি হৈছিলে কিন্তু লাষ্টত ৰ'দ দিয়াৰ বাবেহে আচলতে খাম কাটিলে কিন্তু লক্ষণীয় কথা সেই এনেধৰণৰ পৰিস্থিতি বাৰম্বাৰ হৈ আহিছে ক্ৰমান্বয়ে এইবাৰ আৰু অধিক হ'ল
সেই যিটো 2014-15 চনৰ যিটো ঘটনা আছিলে তাৰ অনুৰূপ দৰে এইবাৰ ঘটনা হৈছে। কিন্তু বিধায়কগৰাকীক আদি কৰি বিভিন্নজনে কব খুজিছে যে তেওঁলোকে কোনো ধৰণৰ সেই বস্তুবোৰৰ সেই অৱস্থাটোৰ পৰা শিক্ষা নললে, যাৰ পৰিণতি এয়া। আৰু আটাইতকৈ ডাঙৰ কথা, জিলাৰ যিখন যিসকল পৌৰ নিগমৰ, এতিয়া নিগম হল ডিব্ৰুগড়, গুৱাহাটীৰ পাছতে এইখন দ্বিতীয়খন অসমৰ পৌৰ নিগম। আৰু পৌৰ নিগম হোৱাৰ পাছতে মই এষাৰ কথা কম, পৌৰ নিগমৰ যিসকল ৱাৰ্ড মেম্বাৰ আছে, আচলতে পৌৰসভাৰ আগতে যিসকল মেম্বাৰ আছিলে, এতিয়া তেওঁলোকে নিগমৰ কমিশনাৰ যিসকল, সেইসকলৰ কিন্তু কোনো ধৰণৰ ভূমিকা নাই, তেওঁলোকৰ নিৰ্বিকাৰ ভূমিকা। আচলতে দক্ষ মানুহৰ হাতত পৌৰসভাৰ ৰাইজে আচলতে ভোট দিব লাগে, যাৰ এতিয়া পৰিণাম সেইটো ৰাইজে ভুগিছে। কিছু কিছু দৃশ্য যেন তেনেকুৱা ধৰণৰ ইংগিতে দিছে যে আচলতে তেওঁলোকে কি ধৰণৰ ব্যৱস্থা আগতীয়াকৈ সময় থাকোঁতে কৰিব লাগিছিলে আৰু কি কৰিলে। আমি বিদায় ল'ম আপোনাৰ পৰা, জেছিম, ধন্যবাদ। ডিব্ৰুগড় চহৰৰ এই যি নলা নৰ্দমাবোৰ সুপৰিকল্পিতভাৱে নিৰ্মাণ নকৰা বা তাত সুপৰিকল্পনাৰ অভাৱত এই নিষ্কাশন নকৰাৰ ব্যৱস্থাৰ বাবে আজি এই ধৰণৰ এটা অৱস্থাত কক পকাই থাকিবলগীয়া হৈছে ডিব্ৰুগড়বাসী। আৰু ইফালে টিয়কৰ পৰিস্থিতিৰ কথা যদি কওঁ, জাঁজিমুখৰ বান পৰিস্থিতি অধিক অৱনতি ঘটিছে, কিন্তু নেৰানেপেৰা বৰষুণ হৈ আছে, যাৰ বাবে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বাঢ়িছে আৰু ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে ন ন অঞ্চল। যোৰহাট মাজুলী সংযোগী দলঙৰ হাতীশাল শিবিৰত আবদ্ধ 150 কৰ্মচাৰী, SDRF বাহিনীৰ উদ্ধাৰ অভিযান অব্যাহত আছে। ইফালে চাপৰিত আবদ্ধ গোধনৰ বাবে নাই কোনো খাদ্যৰ ব্যৱস্থা, বান খাদ্যৰ অভাৱত মৃত্যু কেইবাটিও পশুধনৰ, আৰু এনেকৈ হাহাকাৰ অৱস্থা টিয়কৰ। এই সন্দৰ্ভত টিয়কৰ সামগ্ৰিক ৰূপে পৰিস্থিতি আমাক জনাব আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই। চাওক, আজিও অপৰিৱৰ্তিত হৈ আছে যোৰহাট জিলাৰ জাঁজিমুখৰ বান পৰিস্থিতি। ইতিমধ্যে যিহেতু কালিৰে পৰা একেৰাহে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাই আছে, এই মুহূৰ্ততো বৃদ্ধি পাই আছে, আৰু আমি যদি কওঁ পুৱাৰ ভাগলৈ অধিক ভয়াৱহ হৈ পৰিছে জাঁজিমুখৰ বান পৰিস্থিতি। বহু পৰিয়ালৰ বাসগৃহৰ মুধচৰ ওপৰে পানী কাটিছে, ইতিমধ্যে মুধচ চুইছেগৈ বাঢ়নী পানীয়ে, আৰু দিশহাৰা হৈ পৰিছে বহু পৰিয়াল, দিশহাৰা হৈ পৰিছে। আৰু মই এই মুহূৰ্তত যদি কওঁ, মই এই মুহূৰ্ততে জাঁজিমুখৰ যি আচলতে বানাক্ৰান্ত এলেকা, সেই এলেকাত উপস্থিত আছোঁ, যে মই পৰিৱেশটো মোৰ দেখুৱাইছে এনেধৰণে চাঙৰ ওপৰত চাং পাতি কিছু লোকে ঘৰতেই থাকিব লগা হৈছে। আৰু যিহেতু এই মুহূৰ্ততো মই কৈছোঁ যে পানী বাঢ়িয়ে আছে আৰু ন ন অঞ্চল প্লাৱিত হৈছে। ইতিমধ্যে এই যি জাঁজিমুখৰ 15-20 গাঁৱৰ ৰাইজ সম্পূৰ্ণৰূপে এই মুহূৰ্তত পানীৰ তলত আছে, যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে, তেওঁলোক এতিয়া কলৈ যাব, কি কৰিব, তাক লৈ সকলো চিন্তিত হৈ পৰিছে। মই কিছু পৰিৱেশ দেখুৱাইছোঁ, মই অকণমান আপোনাৰ ওচৰলৈকে আহিছোঁ, যিহেতু পানী কালিৰে পৰা একেদৰে পানী বাঢ়িয়ে আছে। এতিয়া আমি থাকিবলৈ ব্যৱস্থা নাই, ৰাতিৰ ভিতৰতে বিচনা বনাই এনেকৈ থাকিব লাগিছে পৰিয়াল, এতিয়া এই অৱস্থা আমাৰ। আৰু ইফালে দিনত বৰষুণ, ৰাতি বৰষুণ, পানীৰ অৱস্থা এয়া, যাবলৈও ক'তো থাকিবলৈ জেগা নাই, আৰু এইটো খোৱা বোৱাৰ এতিয়া অসুবিধা, চলিবলৈ অসুবিধা, এয়া অৱস্থা চব। আমি এনেকৈ থাকিবলগীয়া হৈছে, টিঙৰ ওপৰত তলত টিং পাৰি, কিছুমান বস্তু ভিতৰৰ পৰা উলিয়াবই পৰা নাই, তেনেকৈয়ে আছে, চব ডুবি তলত ভস্ম হৈ গৈছে। এতিয়া সেয়া কাৰেণ্টৰ মানে মিটাৰ বক্স এনেকৈ উঠিবলগীয়া হৈছে, এতিয়া উপায় নাই, কি কৰিব এতিয়া। এয়া আমাৰ কোনো এতিয়ালৈকে সুবিধা নাই, খোৱা বোৱা ব্যৱস্থা কৰিবলৈ অসুবিধা হৈছে, এইদৰে থাকিবলগীয়া হৈছে এতিয়া আমি। বাইদেউ, অকণমান আগলৈ আহিলে সুবিধা হ'ব, অকণমান আগলৈ আহকচোন। যিহেতু ইতিমধ্যে আমি কালিৰ দিনৰ ভাগত এটা দৃশ্য দেখুৱাইছিলোঁ যে হাজাৰ হাজাৰ গৰু গোধন, যে যিসমূহ চাপৰিত আছিলে সেই গোধনসমূহ ইতিমধ্যেই তাতেই আবদ্ধ হৈ পৰিছিল। ইতিমধ্যে আমি পুৱাৰ ভাগত খবৰ পাইছোঁ বহু গোধন আচলতে ব্ৰহ্মপুত্ৰৰ যি কোবাল সোঁত, সেই সোঁতত উটি গৈছে। মই আপোনালোকে ঘৰ কালিয়ে ডুবি গৈছে, কালিয়ে ডুবি এটা চুৰিয়াভাগে বেৰ নাই, দুৱাৰ নাই, ভাত পানী বনাবলৈ কোনো সুবিধা নাই, এইভাগে থাকিবলগীয়া হৈছে ঠাণ্ডাত। আপোনালোকে কোনোবাই খবৰ কৰিবলৈ আহিছে নে প্ৰশাসনৰ? খবৰ কৰিবলৈ নাই, খবৰ কৰিবলৈ কোনো অহা নাই। কিমানটা পৰিয়াল আছে আপোনালোকৰ, কিমানজন লোক আছে এইখন চাঙত? আমাৰ এখন চাঙত 3 পৰিয়াল আছোঁ, 3টা পৰিয়াল আছে, 3টা পৰিয়াল আছে, এইখন চাঙত 2টা পৰিয়াল আছে। খোৱা বোৱা কেনেকুৱা ধৰণৰ? একোৱে নাই, এইভাগে বহি আছোঁ আৰু ল'ৰা ছোৱালীৰ সৈতে বহি পেলাই, ক'ত বনাম এতিয়া, ক'ত খাম এতিয়া, এই বৰষুণ আহিলে হাৱা বতাহত থাকিব পৰা নাইকিয়া, মুকলি অকলিকে পৰি আছোঁ, কি কৰিম এতিয়া, উপায় নাইকিয়া হৈছে। এয়া হৈছে বানাক্ৰান্তৰ আচলতে মৰ্ম বেদনা, মই দেখুৱাইছোঁ এক ভয়াৱহ পৰিস্থিতি।
Rosako Edhonor Bhayanok Obostha. Ifale jodi ane khobor breaking news Huonhiri nor Bahoni Pani utwa loi goise Majulir Tamul Ghuli Sangao Hongjuki Potsua Sanonga Hongjuki Potsua Gurutwapurna Pothtu utwai niyar folote pray 20 khon gaor jatayat etia bichhinno hoi porise ami drisyo dekhuaisu apunalokok saoke Majulir drisyo Brahmaputror logote oswabhavik harot barise etia Huonhirir boikkho Lohit aru Kherkotia nodiro jolostor bahi ase Bahoni Panie biporjosto kori tulise noporiya raisor জনজীবন আহারমহিয়া বানত ককপকাই থাকিবলগিয়া হৈছে বাহনী পানীয়ে বিপৰ্যস্ত কৰিছে সৰ্বসাধাৰণ লোকৰ জীৱন মাজুলী বেয়াকৈ ক্ষতিগ্রস্ত হৈছে ব্যাপক ইয়াত ক্ষয়ক্ষতি দেখা গৈছে পানী হুমাই আছে ব্ৰহ্মপুত্ৰৰ লগতে হুৱনহিৰি বা খেকটিয়া নৈৰ জি পানী বাঢ়ি আছে তাৰ পৰিপ্ৰেক্ষিতত এই ধৰণৰ অৱস্থা সকল ভয়ংকৰ বানপানীৰ অৱস্থা আৰু ইয়া আমি আন এক ঠাইৰ দৃশ্য দেখুৱাইছো ইয়া তিনিচুকীয়াটো পানী বিভিন্ন ঠাই যথেষ্ট আছে বানৰ বিপৰ্যস্ত হৈ পৰিছে স্বাভাৱিক জীৱন বানৰ কবলত তিনিচুকীয়া ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰিও কেইবাখনো ৰাজহ গাঁও লাইকা গুইজা নতুন ৰঙাগৰা গাঁও খামটি গুৱালি আদি কেইবাখনো গাঁৱত ভয়ংকৰ বান হৈছে নেৰানেপেৰা বৰষুণৰ বাবে ব্ৰহ্মপুত্ৰৰ লগতে ডিব্ৰু নৈৰ উফন্দি উঠিছে বক্ষ আৰু যাৰ ফলত গুইজান বা নতুন গাঁৱৰ মূল পথৰ ওপৰেদি পানী বাগৰি আছে খাদ্য আৰু খোৱা পানীৰ বাবে বানাক্ৰান্ত লোকৰ হাহাকাৰ পৰিস্থিতি এতিয়া এই মুহূৰ্তত উপাসনাই দেখুৱাব আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীয়ে দেখুৱাব পৰিস্থিতি তিনিচুকীয়াৰ প্ৰায় নেৰানেপেৰা বৰষুণৰ ফলত ইতিমধ্যে জলমগ্ন হৈ পৰিছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু লগতে যি ডিব্ৰু চৈখোৱা দাঁতি কাষৰীয় অঞ্চল আছে অঞ্চলসমূহ বানেৰে প্লাবিত হৈছে কেইবাখনো গাঁও নতুন গাঁওকে ধৰি কেইবাখনো গাঁও এৰাখুটি লাইকা দধিয়া সকলোতে পানী ইতিমধ্যে বানপানী হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ওচৰত যিটো গুইজানৰ নতুন গাঁৱত আৰু নতুন গাঁও দেখা গৈছে এনেদৰে জলমগ্ন হৈ পৰিছে সকলোৰে ঘৰতে ইতিমধ্যে পানী সোমাইছে আৰু মই বিশেষকৈ এটা বাসগৃহ ইতিমধ্যে দেখুৱাইছোঁ আৰু হয়তো কিছু যিটো বৰষুণ নেৰানেপেৰাকৈ দি আছে আৰু হয়তো কিছু সময়ৰ পিছত এই বাসগৃহৰ ভিতৰত পানী ইতিমধ্যে সোমাব আৰু তেওঁলোকে যিহেতু নিজৰ ঘৰত টুলুঙা নাও আছে আৰু নাৱেৰে যাতায়াত অব্যাহত ৰাখিছে আৰু মই দেখুৱাইছোঁ কেনে পৰিস্থিতি আচলতে বানৰ বাবে হাহাকাৰ পৰিস্থিতি ইতিমধ্যে সংগত হৈছে তিনিচুকীয়াত বিশেষকৈ দেখা পোৱা গৈছে বিশ্ববিখ্যাত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত ইতিমধ্যে জলমগ্ন হৈ পৰিছে আৰু ডিব্ৰু নৈ আৰু ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ বৃদ্ধি পাইছে আৰু বাঢ়নি নৈৰ যি পানী ওচৰতে যি ডাক্তৰীয়া অঞ্চলসমূহতো ইতিমধ্যে পানীয়ে জলমগ্ন হৈ পৰিছে আৰু মই দেখুৱাইছোঁ এই বিশেষ দৃশ্য বিশেষ এঘৰত মই উপস্থিত আছোঁ আৰু এতিয়া হৈছে বা তেওঁলোকে যি জীৱন যাপন তেনেদৰে পানীৰ ওপৰতে আচলতে তেওঁলোকে কৰি আছে আৰু দেখুৱাইছোঁ বিশেষ পৰিৱেশ দাদা মই যিটো আপুনি ঘৰৰে বাসিন্দা নহয় জানো আপোনাৰ ওচৰলৈ আপুনি অকণমান যদি আগত আহি দিব পাৰিব নেকি মই আপোনাৰ ওচৰলৈ অকণমান যাবলৈ যত্ন কৰিম পানীৰ ওপৰতে জীৱন যাপন কৰিবলগীয়া হৈছে নতুন গাঁৱতো পানী সোমাইছে আমাৰ বহুত কষ্ট হয় বাৰী নষ্ট বহুত হৈছে এতিয়া বাগান চাগান চব বুজিছে আৰু তামোল যিখিনি পকা তামোল আছিলে সেইবিলাক আমাৰ হৈ মানে এতিয়া পৰিছে সেইবোৰ চব উটি গৈছে তাৰপৰা বাগানৰ পাত ছিঙিব পৰা নাই তাৰপৰা আৰু এইবিলাক হাঁহ কুকুৰা এনেকুৱাবিলাক উটি গৈছে তাৰপৰা আকৌ এনেকৈ জলকীয়া খেতি কৰা আছিলে এনেকুৱা এইটো কি বুলি কয় ভোট জলকীয়া সেই খেতি নষ্ট হৈছে সেইবিলাকে আৰু আচলতে ঘৰত ছাত্ৰ ছাত্ৰীখিনি থাকে তেওঁলোকে পঢ়া শুনাৰ কাৰণে যথেষ্ট অসুবিধাৰ সন্মুখীন এইখিনি সময় যিহেতু ঘৰত পানী সোমাইছে সকলোৰে কেনেধৰণে আপোনালোকে ব্যৱস্থা কৰিছে যোৱা অহা এতিয়া যোৱাটোতো তেনেকৈ যাবলৈ অলপ অসুবিধা হৈছেই তাৰপিছত যাবলগীয়া হৈ মানে ধৰক এডোখৰ নাও নিবলগীয়া হৈছে তেনেকুৱাকৈ নিয়া হৈছে আৰু নিশ্চয়কৈ যিহেতু ক'ব লাগিব বৰ্তমান যিহেতু নতুন গাঁৱত আছোঁ আৰু নতুন গাঁও নহয় কেৱল নতুন গাঁৱৰ লগতে যিসকল দাঁতি কাষৰীয় আচলতে অঞ্চল আছে সেই অঞ্চলসমূহতো একেই পৰিৱেশ জলমগ্ন হৈ পৰিছে যিহেতু ডিব্ৰু নৈৰ ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ বৃদ্ধি পাইছে আৰু তাৰ বাবে কেইবাখনো গাঁও ইতিমধ্যে বানপানীৰ কবলত
Rajor Homantral ko Suburia Rajo Orunachal Prodeho Banor Tando, Bigoto Kisudin or Praji Neranepara Borohun Huese, Biheko a larger Ikora Huse, Borohonor Poriman Jotesto, Tarbabe, Kurung, Nodir Bahoni Pani Utuanise Poki, Dolong Economy, Drisopunalko Bikosu Sakiman Kihorn Kari, Palin, Yasuli, Yazali, Aruitanokor Hongjugi, Dolong Kon, Bahoni Pani, Utigose, Jarfalo, the Tia Stopto Hoi Porise, Kumi Jilar, Kibata on Solar, Jatar Bebosta. Red Horn Banor Tando Petia, Sarifale, Fale Bukakato, Bane, Bonko Rubluse. Braputra Bahoni Panie, Kalub Harankori, Bangi Nise, Bonkual, Negriting, Hongsugi, Motari. Mohutote, Jolamogno Hoporise, Econor Pisot Hikonkoi Gao, Atonkito Hoporise, Bohugaur, Hajar Hajar Porial, Jolahompot, Bibake, Bohu Jugdori, Meramoti Nokora Folote, Motari to Banginia Rubiju Riser, Motari to Banginia Folot, Panitolo Burjabo, Bonkual, Komar Gao, Kedhori, Bukahat Homosti, Bohuke Townsol, Logote Hajar Hajar Porial or Gibonolo, Nami Hibo Durjuk, Itimate Durjuk, Namise, Bhutore Ketibati Adi, Nostrohose, Horridore, Pani Humase, Numoligor, Brahaputra, Bahani Pani, Bonkual, Negriting, Hongjugi, Motari, ভাঙিনিয়ার পিছতে বন্যাক্রান্তৰ মাজত হাহাকাৰ অৱস্থা বানত প্লাবিত হৈ পৰিছে দিছৈ গাঁও পঞ্চায়তৰ সকলো গাঁও উত্তৰ মহুৰা দুখুটি মুখ সহ প্ৰায় 200ৰো অধিক গাঁও প্ৰায় 2000 20000ৰো অধিক লোক ক্ষতিগ্ৰস্ত হৈছে এই বানপানী নিজৰ অৱশিষ্ট সামগ্ৰীখিনি বুকুত বান্ধি তালিটুকুলা মেলিছে তেওঁলোকে ঢাপলি মেলিছে উখত হায় দুখৰ সন্ধানত আৰু এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন আগবঢ়াম হয় এই মুহূৰ্তত মই উপস্থিত আছো নুমলিগৰ কাখৰিয়া বংকুৱালত আৰু পুৱাই দেখা পোৱা গৈছিলে বংকুৱাল আৰু নেগেটিং সংযোগী যিটো মাথাউৰি আছিলে সেই মাথাউৰিটো ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে ছিঙি নিছিল আৰু তাৰ পিছতেই দেখা পোৱা গৈছিলে এই বংকুৱাল অঞ্চলৰ নন অঞ্চল ইতিমধ্যে পানী ব্ৰহ্মপুত্ৰৰ বাহনী পানীত বুৰ গৈছে লোকসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে মই কেমেৰা সহযোগী প্ৰথমে সেইসমূহ দৃশ্য দেখাবলৈ কিদৰে উখ ঠাইলৈ লোকসকল ঢাপলি মেলিবলগীয়া হৈছে মই কথা পাতিব বিচাৰি মোৰ লগত এজন দাদা আছে দাদা কেনেকুৱা অৱস্থা একেবাৰে অৱস্থা বেয়া এই ৰাতিপুৱা প্ৰায় দুঘণ্টা আগতে সৰুক ছিগাছিলে চাকবানটো যে তেতিয়া ব্যবস্থা করা সরকারের বস্তা সব দিয়া তো নিশিকে হলে কিন্তু আমি মানুষ গিয়ে নেপালো তথাপি ছিগি পেলে গোটে দুঘণ্টাতে এই রাস্তা বুড়ি শেষ হয়ে গেল আর বহাল সাহা সব বুড়ি আমার সফা ঘর সব বুড়ি মানুষ প্রায় 100 উপর মানে 100 ঘর উপর মানে তল ডুবি আছে ঘর তলত আর বহাল ডুবি আছে এগারী বাইদ আছে সরকারি মানুষ আমি কথা থাকিম গলমি পেলা এক অবর্ণনীয় পরিবেশৰ সৃষ্টি হৈছে বুলি কব লাগিব কাৰণ লোকসকলৰ যেটো মাথাৰতি হঠাতে ছিঙি নিছিল আৰু হঠাতে ছিঙি নিয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে এইসকল সৰ্বসাধাৰণ লোকৰ আচলতে এনেদৰে এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে মোৰ লগত আৰু এজন লোক আছে মই পুনে পুনে জানিব বিচাৰিম দাদা আপুনি জল সম্পদ বিভাগৰ নেকি নহয় মই মিচিং জাতীয় সংগঠনৰ মই গোলাঘাট জিলা এম এম কে প্ৰেচিডেণ্ট আমি ৰাতিপুৱাই এই খবৰটো পালোঁ আমি কালিয়ে খবৰ পাইছোঁ কালি পাই আমি মানে জল সম্পদ বিভাগৰ লগত আমি যোগাযোগ কৰিছোঁ আৰু তেওঁলোকে ৰাতিয়ে ইয়াতে আহি আছোঁ বুলি আমাক খবৰ দিছিল কিন্তু তেওঁলোকে এনেধৰণৰ কোনো ব্যৱস্থা কৰা আমি দেখিবলৈ নাপালোঁ গতিকে আমি চৰকাৰক দুখ দিব বিচাৰোঁ এই অঞ্চলটোক লৈ পেলাই আমি বহু দিনৰ আগৰ পৰা আবেদন নিবেদন কৰিছিলোঁ এই মাথাউৰি পুনৰ হেৰি কৰিব লাগে ৰিপেয়াৰিং বা অন্যান্য মজবুতি যিটো কাৰোবাৰ কৰিব লাগে সেইখিনি কৰিবলৈ আমি কৈছিলোঁ কিন্তু তেওঁলোকে এইটো মানে গাত নালাগিল আৰু গুৰুত্ব নিদিলে হয় নিশ্চয়কৈ এই সমগ্ৰ অঞ্চলটোত প্ৰায় 200খনৰো অধিক গাঁও ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাহনী পানীত ডুব গৈছে আৰু এটা কথা ক'ব লাগিব লোকসকলৰ মাজত আচলতে এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে তেওঁলোকৰ ঘৰ দুৱাৰ খেতি পথাৰ যিসমূহ আছিলে সেই সকলো এতিয়া পানীত বুৰ গৈছে আৰু লোকসকলৰ মাজত এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে আজি আমাৰ বংকুৱাল নেগেটিভ মাথাউৰি ভাঙি এতিয়া বৰ্তমান তীব্ৰ গতিত পানী ব্ৰহ্মপুত্ৰ পানী সোমাই গৈছে আৰু খুব বেছি দুঘণ্টামানৰ ভিতৰতে হয়তো বংকুৱাল বৰটিকা ঘুটুং ধনখিৰি সম্পূৰ্ণভাৱে নিকৰি সম্পূৰ্ণ বিচ্ছিন্ন হৈ যাব পাৰে
গতিকে এইটো এটা ভয়াবহ সমস্যা। গতিকে আমাৰ প্ৰশাসনে তৎকালীনভাৱে আমাক যদি সহায় নকৰে তেতিয়াহ'লে আমাৰ যথেষ্ট অসুবিধা হ'ব। এই জনসাধাৰণৰ একেবাৰে অৱস্থা বেয়া, গতিকে আমাক কিবা এটা ব্যৱস্থা কৰাৰ ব্যৱস্থা কৰক।